Hello friends, আমি আজি গৈ আছো নগাঁও চহৰলৈ আমি মৰিগাঁৱৰ পৰা নগাঁৱলৈ গৈ আছো এইখন মৰিগাঁৱৰ পৰা নগাঁৱলৈ যোৱা ৰুট নগাঁও চহৰখন দেখিবলৈ কেনেকুৱা এইটো দেখুৱাবলৈ এই ভিডিঅ'টো বনালো আশা ৰাখিলোঁ সকলোৰে ভাল লাগিব এয়া আমি নগাঁও চহৰত সোমালোঁ এইটো এটা ৰেলৱে ক্ৰছিং আছিল এয়া চাওক নগাঁও চহৰৰ দৃশ্য নগাঁও চহৰখনো গুৱাহাটী চহৰখনৰ দৰেই ব্যস্ত চহৰ এয়া চাওক কিমান গাড়ী ঘোঁৰা চলাচল কৰি আছে এয়া চাওক ছোৱালী এজনী ৰাস্তা ক্ৰছ কৰিব বিচাৰি আছে মই ইয়াৰ আগতে নগাঁও চহৰলৈ কেইবাবাৰো আহিছোঁ এয়া মোৰ বাওঁফালে থকা ঠাইখিনিত ৰাতিত নাইট চুপাৰ পোৱা যায় ইয়াৰ পৰা অসমৰ বিভিন্ন ঠাইলৈ নাইট চুপাৰবোৰ যায় এয়া এখন দলং হয় দলংখন পাৰ কৰি এটা ট্ৰেফিক পইণ্ট পোৱা যায় আৰু বাওঁফালে এখন SBI ব্ৰাঞ্চ দেখা পালোঁ আৰু কিছু দূৰ আগবাঢ়ি গৈয়ে আমি দেখা পালোঁ নগাঁৱৰ ক্লক টাৱাৰটো এয়া চাওক সুন্দৰ ক্লক টাৱাৰখন ক্লক টাৱাৰ পাৰ হৈ আমি বাওঁফালে সোমাই আহিলোঁ আৰু আপোনালোকক দেখুৱাই আছোঁ নগাঁও চহৰখনৰ দৃশ্য এয়া চাওক কিমান ধুনীয়া চহৰখন নহয়নে ইয়াতে নগাঁও কলেজ আছে নগাঁও কলেজখনো বহুত ধুনীয়া হয় মই এতিয়ালৈকে ভিতৰ ফালে যোৱা নাই বাহিৰৰ পৰা দেখিয়েই অনুমান কৰিলোঁ এয়া চাওক নগাঁও চহৰৰ দৃশ্য সঁচাকৈ ধুনীয়া চহৰ নহয়নে এয়া আমাৰ আগফালে এখন বাইক আৰু এখন কাৰ গৈ আছে আজি মোৰ লগত আহিছে মোৰ ফ্ৰেণ্ড মিজানুৰ ৰহমান তেওঁ বাইক চলাই আছে আৰু মই পিছফালে বহি ভিডিঅ' বনাই আছোঁ আৰু আপোনালোকক দেখুৱাই আছোঁ নগাঁৱৰ বিভিন্ন স্থানৰ বিভিন্ন দৃশ্যসমূহ এয়া চাওক ইয়াতে এটা ডাম্পাৰ থিয় হৈ আছিল ইমান ধুনীয়া নগাঁও চহৰখন নহয়নে এয়া চাওক এইখন বৰ বজাৰ হয় আমি বৰ বজাৰ আহি পালোঁ বৰ বজাৰৰ পৰা আকৌ ক্লক টাৱাৰৰ পিনে গৈ আছোঁ এয়া ফায়াৰ ব্ৰিগেডৰ গাড়ী হয় যিহেতু বৰা বজাৰখন এখন জনবহুল ঠাই সেইকাৰণে ইয়াতে বহুতো গাড়ী ঘোঁৰা পাৰ্কিং কৰি থৈ দিছে মানুহে বজাৰ কৰিব আহিছে গাড়ী ঘোঁৰা পাৰ্কিং কৰি থৈ এয়া আমি ক্লক টাৱাৰৰ পিনে গৈ আছোঁ এয়া চাওক ধুনীয়া ক্লক টাৱাৰখন মই পিছফালে আকৌ দেখুৱাই আছোঁ আমি ক্লক টাৱাৰখন পাৰ হৈ আহিলোঁ পাৰ হৈ আহি ইয়াতে কেইটামান প্ৰতিমূৰ্তি দেখা পালোঁ আমাৰ ভাৰতৰ বিখ্যাত বিখ্যাত মানুহৰ প্ৰতিমূৰ্তিবোৰ আছিল সেয়া আমি প্ৰতিমূৰ্তিবোৰ পাৰ হৈ এখন দলং পালোঁ দলঙৰ দুয়োপিনে থকা দৃশ্য আপোনালোকক দেখুৱাই আছোঁ এয়া দলংখন পাৰ হৈ আগফালে মানে গুৱাহাটীৰ পিনে গৈ আছোঁ আচলতে আমি আজি গুৱাহাটীলৈ নাযাওঁ আমি আজি ঢিং মৈৰাবাৰী লাহৰী ঘাটৰ ফালে যাম এয়া চাওক শংকৰদেৱৰ জন্মস্থান ভট্টদ্ৰৱা যোৱালৈ পথ এইটো আচলতে আমিও ভট্টদ্ৰৱা হৈ ঢিং মৈৰাবাৰী লাহৰী ঘাটলৈ যাম এয়া আমি ঢিং মৈৰাবাৰী লাহৰী ঘাটলৈ যোৱা ৰাস্তাৰে গৈ আছোঁ এয়া দলঙেৰে ৰেল লাইনটো দেখাই আছোঁ আপোনালোকক এইখন ৰেলৱে অভাৰব্ৰিজ আছিল ৰেলৱে অভাৰব্ৰিজখন পাৰ হৈ আমি আগফালে গৈ আছোঁ ইয়াতে সোঁফালে এটা হস্পিটেল দেখা পালোঁ হস্পিটেলটোৰ নাম ডে কেয়াৰ হস্পিটেল আছিল এইখিনি দেখুৱাইয়ে
আজি মই ভিডিও বনোৱা বন্ধ কৰিলোঁ। ভিডিওটো ভাল লাগিলে ভিডিওটোত লাইক কৰিব আৰু ভিডিওটো কেনে লাগিল কমেন্ট বক্সত জনাব। ধন্যবাদ, আকৌ লগ পাম।